হে গাই জয় শ্রীরাম। আজি সকলোবিলাক সনাতন ধর্মী মানুষের বাবে এটা পবিত্র দিন হয়, কেন আজি রাম অযোধ্যা রাম মন্দিরের প্রাণ প্রতিষ্ঠা করা হব। আর এই প্রাণ প্রতিষ্ঠাটা শালকোসার লাইট দেখার ব্যবস্থা করেছে। আর শালকোসার যিমানখিনি গাঁও আছে, গাঁর মানুষক কৈছে যে সকলে নিজের ঘরের পিঠা চিঠা বনায় লয় যাতে যায়। আর এই পিঠা ভগবান শ্রীরামের ওসরত ভোগ দিয়া হব। তো আপনাদের সম্পূর্ণ ব্লগটা চাব, স্কিপ নকরাক, বহুদিন যে পাব। গাইস, এতিয়া মই আছো শালকোসালে, মই ইয়াৰ মামা আৰু আমার ভাই আর আছে। হাই ফ্রেন্ডস, আহি পালো শালকোসা। তো চাব পারে জয় শ্রীরামের ঝান্ডা লাগি হয়েছে চারি হলে। গাইস, এক্সপেক্ট করা নাছিল ইমান মানুষ হব, নন এক্সপেক্টেড। मेरी चौखट पे चल के आज चारों धाम आए हैं, बजाओ ढोल स्वागत में मेरे घर राम आए हैं। कथा शबरी की जैसे जुड़ गई मेरी कहानी से, न रोको आज धोने दो चरण आँखों के। Hey guys, सब पर यार 50 टा नाम पार्टी एक लोगे नाम गावो, नाम परिवेशन करिवो। সম্পূর্ণ ভিডিওটা চাব দে। খোৱাৰ ব্যৱস্থা কৰিছে, খিচিৰি যিমান ভক্ত আহিব সকলোকে খিচিৰি খোৱাৰ ব্যৱস্থা কৰিছে। আহক সকলোৱে মিলি খিচিৰি গাইস। আমি রাস্তা বিচারি পড়া নাই, মানে বহুত ভক্ত ইয়াত খানা খাই আছে। তো চাও ভিডিওটা সম্পূর্ণ। তো গাইস, ইয়াত খোৱাৰ ব্যৱস্থা মানে পুরো পাতত কৰিছে, ডোনা ডোনাত কৰিছে। চাও পাৰে ডোনা আৰু গাইস চাব পাৰে। মানে এতিয়া সকলোৱে বহি গলো ইয়াক খিচিৰি খাবলে। তো বেক কেমেৰা লৈ গৈ আছো অকল। ইয়াৰ গৌৰৱ পিজু দাদা, মানে খিচিৰি দাদা। তো চাব পাৰে ইয়াৰ বটলত পানী লগোৱা পৰিস্থিতি হৈছে। তো চাওঁ বিটৰি চাফাৰ। হে গাইস, শালকোসাৰ পৰা আহি পালো। শালকোসাৰ পৰা আহি পাওঁতে মানে লাহে লাহে সন্ধিয়া হৈ গ'ল। তো সন্ধিয়া পাৰত যিমানখিনি মানুহ আছে, তো সকলোকে কৈছিল যে ঘৰৰ আগত চাকি বন্তি লগাবলৈ। তো সকলোৱে নিজৰ ঘৰৰ সমূহত ইয়াৰ চাকি বন্তি লগাই লৈছে। চাব পাৰে ডিজিটেল লাইট নহয়, মাটিৰ চাকি লগাব কৈছে সকলোকে। আৰু ভিডিঅ'টোৰ শেষত সকলোকে জয় শ্ৰীৰাম। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে কমেণ্টত সকলোৱে জয় শ্ৰীৰাম লিখিব, আৰু ইউটিউব চেনেলত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব ভিডিঅ'টো।